ক'ভিড নাইণ্টিন কৰনা ভাইৰাছে বৰ্তমান সমগ্ৰ বিশ্বতে মহামাৰীৰ ৰূপ ধাৰণ কৰিছে এই পৰিপ্ৰেক্ষিতত ভাৰত চৰকাৰৰ স্বাস্থ্য মন্ত্ৰণালয়ে হোম কোৱাৰেণ্টাইনৰ কিছুমান লা গাইডলাইন প্ৰকাশ কৰিছে গাইডলাইন অনুসৰি যিজন ব্যক্তিক হোম কোৱাৰেণ্টাইন কৰা হৈছে তেওঁ নিজৰ ঘৰতে আছুতীয়াকৈ থাকিব এটা আছুতীয়া কোঠাত কোঠাটোত যাতে বতাহ ভালকৈ চলাচল কৰে আৰু লগতে বাথৰুম লগা থাকিলে বহুত সুবিধা হয় যাৰ ঘৰত আছুতীয়া কোঠাৰ কাৰণে অসুবিধা তেওঁলোকে কেতিয়াও আনৰ লগত একেখন বিচনাতেই নুশুব বেলেগেই থাকিব ঘৰৰ সকলোৰে লগত কমেও এক মিটাৰ দূৰত্ব বজাই ৰাখিব ঘৰৰ বাকী সদস্যৰ লগত একেলগে বহি ভোজন নকৰিব চাবোন হেণ্ডৱাছ অথবা চেনিটাইজাৰ দি সঘনে হাতখন ভালকৈ ধুব কমেও বিছ ছেকেণ্ডকৈ হাতখন ধুব হাত নোধোৱাকৈ কেতিয়াও নিজৰ চকু মুখ নাক আদি নুচুব অনবৰতে মুখত মাস্ক লগাব আৰু ব্যৱহৃত মাস্ক ছয় আঠ ঘণ্টাৰ মূৰে মূৰে সলাই থাকিব জুইত পুৰিব অথবা দ গাঁতত পুতি থব হাঁচিয়ালে বা কাঁহিলে নাক মহ ঢাকি ল'ব তাৰপিছত হাতখন ভালকৈ চাবোন পানীৰে ধুই পৰিষ্কাৰ কৰি থ'ব নিজৰ প্লেট বা কাঁহীৰ পৰা খোৱা বস্তু আনৰ লগত ভগাই কেতিয়াও নাখাব খোৱা কাঁহী বাতি আৰু পিন্ধা কাপোৰ কানিসমূহ আনৰ পৰা আঁতৰাই আছুতীয়াকৈ ৰাখিব কাপোৰ কানি চাৰ্ফ চাবোন ডেটল আদিৰে ধুই ৰ'দত শুকুৱাই ল'ব বাথৰুম ব্যৱহাৰ কৰাৰ পিছত ফেনল ব্লিচিং আদিৰে ভালকৈ চাফা কৰিব দৰ্জাৰ শোক আৰু টেপ ভালকৈ ধুই ৰাখিব বাথৰুমত ব্যৱহাৰ কৰা বাল্টি চাবোন ব্ৰাছ আদি আছুতীয়াকৈ ৰাখিব ব্যৱহাৰ কৰা চকী টেবুল বিছনা মোবাইল আদি সকলোবোৰ বস্তু ঘনাই ঘনাই চাফা কৰি ৰাখিব ঘৰত থকা শিশু বৃদ্ধ ব্যক্তি যিকোনো ৰোগীয়া ব্যক্তি অথবা গৰ্ভৱতী মহিলাৰ ওচৰলৈ কেতিয়াও নাযাব খুব চাফ চিকুণকৈ থাকিব ঘৰৰ ইফালে সিফালে মিছাতে টিঘিলঘিলাই নুফুৰিব ঘৰৰ ইটো সিটো বস্তু মিছাতে নুচুব হোম কোৱাৰেণ্টাইন মানে শাস্তি বুলি ভুল নুবুজিব ই এক মাথো আপোনাক লগতে আপোনাৰ পৰিয়ালটো বচোৱাৰ এক মহৎ উপায়হে সেয়ে বৰ্তমান অসম চৰকাৰৰ স্বাস্থ্য বিভাগে আপোচবিহীন কোৱাৰেণ্টাইন অথবা ৰোথলেছ কোৱাৰেণ্টাইনৰ ব্যৱস্থা কৰিছে ইয়াৰ নিয়ম অনুসৰি হোম কোৱাৰেণ্টাইনত থকা ব্যক্তিৰ পৰিয়ালৰ কোনো সদস্যই গেটৰ অথবা নঙলাৰ বাহিৰলৈ ওলাব নোৱাৰিব গোটেই পৰিয়ালটোকে কণ্টেইনমেণ্ট জ'ন হিচাপে পৰিগণিত কৰা হ'ব ফ্লেটত থকাসকলে ফ্লেটৰ পৰা বাহিৰলৈ কেতিয়াও ওলাই আহিব নোৱাৰিব সেয়ে ঘৰতে থাকক নিজে সুস্থ থাকক আৰু ওচৰ চুবুৰীয়াকো সুস্থ ৰাখক জ্বৰ কাহ উশাহ নিশাহত অসুবিধা পেটৰ অসুখ আদি হ'লে ওচৰৰ স্বাস্থ্যকেন্দ্ৰ স্বাস্থ্যকৰ্মী অথবা ওৱান জিৰ' ফ'ৰৰ লগত ততাতয়াকৈ যোগাযোগ কৰিব